অসম কৃষি নহয় জানো গতিকে আমাৰ ইয়াতে উৎপাদন হয় আমাৰ কৃষকে আমাৰ সেইটো পৰ্যায়লৈ ইমান দিন যাব লাগিছিল সেই গ্লেমাৰটো ল'বলৈ আৰু মই আমাৰ আপুনি কি কয় মই নাজানো কিন্তু আমাৰ খেতিয়ক বিলাকৰ এনেকুৱা এটা অৱস্থা হৈছে

আজি আমি কি কৰিব খুজিছোঁ আমি আজি ক'টা কোটা বিজনেছটো কৰিছোঁ নহয় খুব মই এটা কথা কৈছোঁ ধৰক আজি কোটাত আপুনি এজনক ডাক্তৰক দিলে কৰি সেই মানুহজন কটাত দিলে কিন্তু তেওঁৰ ভগৱানে সেই যিটো মস্তিষ্ক লাগিছিল সেই মস্তিষ্কটো হয়তো তেওঁৰ সেই হেৰিখিনি নাই

সেই কটাৰ এই বস্তুটো আছে যধে মধে নহয় কথা কিছুমান আছে সেইটো কৰিলেও সিমান মানে একেবাৰে নজনাটো নহয় ধৰি লওক অকণমান থাকিব পাৰে কটাটোৰ কিন্তু সিহঁতৰ ধৰি লওক মাক দেউতাক দুয়ো ডক্টৰ ডক্টৰৰ ক্ষেত্ৰত ক'লোঁ ডক্টৰৰ ক্ষেত্ৰত গৈ পেলাই আকৌ তেওঁ পিছৰ জেনেৰেশ্যনটো ধৰি লওক একেবাৰে মাৰ্কছৰ ফালৰ পৰা তলত তেওঁ সেই চিটটো পাব নোৱাৰিব আৰু এই কটাটোৱে এটা বস্তু কি কৰে জানে কিছুমানক ধ্বংস কৰিছে কিন্তু দেই ল'ৰা ছোৱালীবোৰে আমি কটাত পামেই নপঢ়িলে হয় এই যত্নটো নকৰা হৈ গৈছে একেবাৰে ঠিক কথা একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট কাৰেক্ট কথা মই মই এটা সৰু কথা কওঁ ইয়াতে মোৰ মানে মানে সৰুৰ কথা মনত পৰিছে এই আমিও কলেজত অলপ দিন পঢ়িবলৈ মানে এটা সুবিধা পাইছিলোঁ এই মানে কথা কৈছোঁ ভেকুলী এটা কাটিবলৈ বায়লেজি হয় এজন ল'ৰা বা এজনী ছোৱালীয়ে ভেকুলীটো কাটিবলৈ সংকোচ কৰে কিন্তু কোনো কিছুমানে একদম ফূৰ্তিত কাটে মানে একদম পটা পট কাটি মানে এটা মানে তেওঁৰ মনটো তেনেকুৱা যে তাৰ ভিতৰত কি আছে কি নাই মানে তেওঁ জানিয়াৰ জানাৰ এটা উৎসুকতাটো ইমান বেছি এই সেই গতিকে সেই মান সেই মানুহজন বা সেই মানুহগৰাকী তেওঁ যে আগলৈ ভাল ডাক্তৰ নহ'ব তাৰ কোনো মানে নাই তাতে ওলাই পৰে যি যি মূলা ভাড়া দুপাততে চিন বুলি কয় নহয় গতিকে তাতে ওলাই পৰে গতিকে এই কথাটোৰ পৰা আমি আঁতৰি গৈছোঁ আজি আজি ধান খেতিৰ খেতিয়কজনক আমি সন্মানটো দিব জনা নাই জনা নাই কেনেকৈ আজি আজি ধান খেতিয়কজনে তেওঁৰ যিটো ধান উৎপন্ন কৰে তাৰ দামটো ঠিকমতে নাপায় এক নম্বৰ দুই নম্বৰ ধান খেতি কৰাৰ যিটো পদ্ধতি উন্নতমানৰ পদ্ধতি সেইটোৱে তেওঁক ঢুকি নাপায় তিনি নম্বৰ কথা তেওঁ আজি বছৰটোত যদি তিনিটা খেতি কৰিব পাৰিছিল কাৰণ মই নিজে এজন ধান খেতিয়ক মই নিজে ধান খেতি কৰিছোঁ মোৰ এখন ফাৰ্ম আছিলে মই এইবিলাক কৰি কৰি পাইছোঁ মাছৰ ধানৰ গৰুৰ গোটেইবিলাক কৰি পাইছোঁ মোৰ নিজৰ একে ভাল মোৰ অভিজ্ঞতা আছে এই বিষয়ে গতিকে আমাৰ প্ৰথম কথা হ'ব ল'ব লাগিছিল যে এই যে যিজন ধান খেতিয়ক এই ধান খেতিয়কজনৰ মানটো উন্নত তেতিয়া নিজে নিজে হ'ব যেতিয়া ধান খেতিয়কজনৰ ধান খেতিয়কজনে আজি আজিকালি আধুনিক পদ্ধতিৰে খেতি কৰিব পাৰিব আৰু তেওঁ কৰা খেতিখিনি চৰকাৰে যাতে সঠিক মূল্যত সময়মতে তেওঁৰ পৰা আনি ল'ব পাৰে আৰু তেওঁৰ ধন পইচাখিনি ঠিকমতে সময়মতে পায় আপুনি আপুনি কয় তুমি এটা কথা ভাবিছানি বা যদি আজি যদি খেতিয়কজনে সময়মতে তেওঁৰ ধানৰ উচিত মূল্যখিনি পায় তেওঁৰ ধৰ্ষণৰ অৱস্থা টনকিয়াল নহ'বনে তেওঁৰ ল'ৰাটোক ভালকৈ ভাল স্কুলত নপঠিয়াবনে পঠিয়াব লগতে আৰু আপুনি আৰু এটা কথা কৈছে গুৱাহাটী কথকতা আপোনাৰ যিখন গ্ৰন্থ এইখনে এটা বৰ খুব ভাল কথা কৈছে যে শিলিগুৰিৰ পৰা আপুনি যিটো বাছৰ যাতায়তৰ কথা কলে আমাৰ ইয়াৰ যদি শিঙিমাৰি বেঙেনা গৈ পেলাই বাহিৰৰ কলিকতাৰ কোনোবা এজনৰ মুখত যদি জিভাত পেলাই দিব পৰা যায় তেতিয়া শিঙিমাৰি বেঙেনা বিচাৰি মই সেই কথাটো নহয় মই বহুত দিনৰ পৰা লাগি আছিলোঁ এই কথাটো এটা ইয়াৰ এই কথাটোৰ এটা জানিবলগীয়া তথ্য এটা আছে দেই এইটো মই কৈ দিওঁ মানে মই এদিন কাগজত পঢ়িলোঁ জ্যোতি বাছো নৰ্থ বেংগললৈ আহিছে উত্তৰ বংগলৈ আহিছে আহি পেলাই তেওঁ মিউনিচিপালিটি ৱৰ্কাৰবিলাকক এড্ৰেছ কৰিছিল তেওঁ মানে তেওঁ লগ পাইছিল তেওঁ তেওঁৰ ভাষণত কৈছিলে যে মই বৰ দুখ লাগে যে মই উত্ত মানে উত্তৰ বংগখন আজিলৈকে ডেভেলপ কৰিব পৰা নাই উন্নত কৰিব পৰা নাই ইয়াৰ একমাত্ৰ কাৰণ হৈছে যে যোগাযোগ ব্যৱস্থা মানে আজি উত্তৰ বংগৰ পৰা কলিকতা পাবলৈ মানে শিলিগুৰিৰ পৰা কলিকতা পাবলৈ প্ৰায় হেৰি লাগে বাৰ ঘণ্টা লাগে ৰকেট বাছত উঠি গ'লে বাৰ ঘণ্টা সময় লাগে হেৰিৰ পৰা এই শিলিগুৰিৰ পৰা কলিকতা পাবলৈ গতিকে এতিয়া মই ভা ভাৰত চৰকাৰে মোক দিয়া নাই কিন্তু মই অলৰেডি ছাৰ্ভে কৰালোঁ এটা মানে ৰাস্তাৰ যিটো ছুপাৰ এক্সপ্ৰেছ হাইৱে এইটো হৈছিল ছুপাৰ এক্সপ্ৰেছ হাইৱে জ্যোতিবাসুৱে কৈছিলে এই ছুপাৰ এক্সপ্ৰেছ হাইৱেটো যদি মই কৰিব পাৰোঁ ট্ৰেভেল টাইম বিটুইন শিলিগুৰি এণ্ড কলকাতা এইটো কমি আহি পেলাই চাৰি ঘণ্টা হ'ব চাৰি ঘণ্টা হ'ব সেই কথাটো শুনি মোৰ মানে ইমান মই উৎফুল্লিত হৈ গৈছিলোঁ কিয় যে কলিকতা শিলিগুৰিপৰা কলিকতা বেছি দূৰ শিলিগুৰিৰ পৰা গুৱাহাটী অলপ ওচৰ গতিকে শিলিগুৰিৰ পৰা যদি কলিকতা চাৰি ঘণ্টা হ'ব পাৰিব পাৰে তে গুৱাহাটীৰ পৰা কলিকতা আৰামছে আঠ ঘণ্টাত পাব পাৰে তাৰমানে সেই একেটা এক্সপ্ৰেছ হাইৱে যদি গুৱাহাটীলৈকে টানি দিয়ে আৰু গুৱাহাটীত যদি এজন ল'ৰাই বাছ এখনত উঠি আঠ ঘণ্টাত কলিকতা পাব পাৰে ইয়াৰ ভাৰখন লৈ পেলাই সি কলিকতা ৰাতিপুৱা মেলি দিব নোৱাৰিব নাইট বাছত উঠি আৰু ন মই ন ন মই এইটো প্ৰমাণ সহকাৰে কওঁ মই এইটো প্ৰমাণ দিম এইটো কি হৈছে আমাৰ সৰভোগ সৰভোগত মানে এখন গ্ৰেনেৰি সৰভোগত মানে ইমান বস্তু উৎপন্ন হয় ইমান মানে শাক চব্জি উৎপন্ন হয় যে তাৰ মানুহে বিক্ৰী কৰিবলৈ হেৰি নাপায় বজাৰ নাপায় কিন্তু মই নিজে গৈ চাইছোঁ এইবিলাক কথা মই নিজে চোৱা কথা কিন্তু যেই মুহূৰ্তত ৰাতিপুৱা পাঁচটা বজাত ট্ৰেইন এখন দি দিলে যিখন আহি পেলাই নটা নে দহটা বজাত গুৱাহাটী ৰে'ল ষ্টেচন পায় তাৰ গোটেই বেপাৰীবিলাকে একেবাৰে টুকুৰি লৈ আনন্দ নালাগে সেই গাঁৱৰ বুঢ়ী মানুহ এগৰাকীক খাব নোপোৱা বুঢ়ী মানুহ এগৰাকীয়েও বন শাক এক টুকুৰি লৈ বন শাকৰ বৰ ডিমাণ্ড আছে কিন্তু যোন মানুহে জানে বন বন শাকবিলাক মানে মানিমুনি মাটি কাটৰি এইবিলাক বস্তু চেঙে টেঙা এইবিলাক বস্তু দ্ৰোণ শাক এইবিলাক যে কিমান উপকাৰী বস্তু আমাৰ জনা মানুহবিলাকে জানিব সেই এশ এ এক টুকুৰি লৈ পেলাই আহি সেই বুঢ়ীয়েও তিনিশ টকাত পল্টন বজাৰত লাইনে বহি যায় মই গৈ চাব গৈছোঁ এই মানুহবিলাকৰ লগত কথা পাতিছোঁ আৰু এই বিক্ৰী কৰি থৈ আকৌ চাৰিটা বজাত নেকি মানে এখন ট্ৰেইন আছে নে পাঁচটা বজাত সেইখনত উঠি পেলাই ঘৰ পাইগৈ গধূলি তিনিশ টকা পকেটত লৈ যায় কিন্তু দুখ কৰে এটা যে পুলিচক তাৰপৰা পঁচিছ টকা নে পঞ্চাছ টকা দিব লাগে অঁ যি হওক সেইটো তেওঁলোকে সেই বুঢ়ী এজনীয়ে মোৰ আগত দুখ কৰিছিল যে বাপা পাওঁ কিন্তু এইটো এই এনেকৈ দিব লাগে পুলিচে ধৰে পইচা দিব লাগে এইটো কথা খুব গুৰুত্বপূৰ্ণ কথা আজি যদি আজি আমাৰ শিঙিমাৰীৰ বেঙেনা বিলাহীৰ যিটো টেষ্ট এই টেষ্টটো যদি এবাৰ সেই আমাৰ কলিকতীয়া বঙালী জিভাত লাগে এই আৰু অন্য বস্তু নাখায়

মোৰ মোৰ হিচাপত কথা এনেকুৱা যে তেওঁলোকে নোৱাৰাৰ কাৰণ নাই নোৱাৰাৰ কাৰণ এটাই হৈছে যে তেওঁলোকে বহল বজাৰখনৰ কি চাহিদা কেনেকুৱা বস্তু মানুহে বিচাৰে সেই বস্তুটো ইয়াত গম পোৱা নাই মই কৈছোঁ আজি আমাৰ অসমীয়া মুগাৰ কথা এটা কৈছোঁ মুগা কাপোৰৰ এনেকুৱা ধৰণৰ কিছুমান বস্ত্ৰ বনাব পাৰে আজি যিবিলাক মানে ফেশ্বন টেকন'লজি বা ফেশ্বন হেৰিত যিবিলাক দেখা যায় যে এইবিলাকৰ গোটেই ৱৰ্ল্ডৰ মাৰ্কেটত এনেকুৱা ডিমাণ্ড সেই ডিমাণ্ডটো আমি কেনেকৈ কোনে আহি আমাৰ পৰা কিনিব সেই সেই কেনেকুৱা ধৰণৰ বস্তু ক'ত লাগে কেনেকুৱা ধৰণৰ বস্তু সমাদৰ আছে কেনেকুৱা ধৰণৰ বস্তুৰ বজাৰ আছে কোন বজাৰ কোন বজাৰত মানে কোনখন দেশত এইবোৰ বস্তু লাগে বা বিচাৰে এই কথাবিলাকৰ যিহেতু খবৰবিলাক আমি ইয়াত নাপাওঁ আমাৰ ইনফৰ্মেশ্যনটো খুব কম ইয়াত মানুহবোৰ আগবাঢ়ি নাইছো অ কোৱা কিন্তু মানে কি কয় এতিয়া বাহিৰলৈ যায় কিন্তু মুগা খেতিটো পলু খেতিটো কৰিবলৈ ইয়াত আমাৰ জলবায়ু পৰিৱৰ্তনৰ অকণমান বাধা দিছে আমাক সৰ্থেবাৰীৰ কথা কওঁ নিশ্চয় পাৰি সেইটোতো কৈছো মই কথাখিনি সেইটোৱেই যে ক'ত কেনেকুৱা ধৰণৰ ডিজাইনৰ বস্তু লাগে ক'ত কেনেকুৱা ধৰণৰ মানে হেৰি লাগে মই এটা এবাৰ মোক কৈছিলে মানে বৰ সুন্দৰ কথা এটা কৈছিলে যে এই তেওঁলোকে কিবা খুব ভাল মানে এক্সপৰ্ট অৰ্ডাৰ এটা পালে দেই খুব ভাল বস্তু কিবা এটা কি বস্তু মোৰ ঠিক মনত নাই এক্সপৰ্টৰ এটা পালে তেওঁলোকে কিন্তু লেবেলটো লগাই দিলে গ্ৰীণ যিখন কাণ্ট্ৰিত গ'ল তাত আকৌ গ্ৰীণটো আছিল টেবু গ্ৰীণ ৰঙৰ বস্তু মানুহে নিকিনে গতিকে এওঁলোকৰ লৈ খবৰ আহি আছে যে তোমালোকৰটো বস্তু বিক্ৰী নহয় বিক্ৰী নহয় ইয়াততো হোহ হাহাকাৰ লাগিছে এওঁলোকৰ কি হৈছে কি কাৰণে তোমালোকৰ বস্তু বিক্ৰী নহয় তেওঁলোকে ইয়াৰ পৰা এজন মানুহ পঠিয়ালে মানে এই যোগাযোগ ব্যৱস্থাটো যদি ভাল হয় মানুহে যদি মাৰ্কেটখন ষ্টাডি কৰিব পাৰে তালৈ যাব পাৰে তেতিয়াহ'লে মানুহে পাৰিব নহ'লে কেনেকৈ পাৰিব ডাঙৰ কথা এই আপুনি যেনেকৈ ড্ৰাগছ ইণ্ডিয়া এই বস্তুটো অধ্যয়ন কৰি লৈছিলে আপুনি ইমান বেছি গভীৰলৈ সোমাই গৈছে আমাক সেইখিনিতে এটা দুখ হৈ আছে এইটো এটা অন্যতম কাৰণ বুলিয়ে মই কম একেবাৰে অন্যতম কাৰণ মানে কাম এটা কৰিলে তাৰ গভীৰলৈ যাবই লাগিব যাবই লাগিব নগ'লেতো নহ'ব আৰু যিমান গভীৰলৈ যায় সিমানেই লাভ নহয় জানো

ইয়াতে প্লাষ্টিকৰ প্লাষ্টিকৰ উদ্যোগবিলাক হোৱা কথা আছিল আজিলৈকে নহ'ল আজি ক্ষুদ্ৰ উদ্যোগৰ ক্ষেত্ৰতো আজি নাই বহু ধৰণৰ উদ্যোগ ইয়াত হ'ব পাৰে আমাৰতো বেছিখিনি বস্তু অসমৰ বেছিখিনি বস্তুৱেই আজি বাহিৰৰ পৰা আহে যেনেকৈ কলিকতা কলিকতাখনত এসময়ত এনেকুৱা উদ্যোগ কৰিছিলে বিধান চন্দ্ৰ ৰয় দেৱ ঠাকুৰতে যে একেবাৰে মানে ভাৰতৰ বিষয়তে চবতকৈ আগশাৰীৰ আছিলে কিন্তু তাৰ উদ্যোগবিলাক চব হঠাতে যেতিয়া ৰাজনীতি পথ পৰিৱৰ্তন হ'ল হোৱাৰ পিছত তাৰ উদ্যোগবিলাক চব ধ্বংস হৈ গ'ল তাৰপৰা চব গুচি গ'ল আজি মহাৰাষ্ট্ৰ কিমান ওপৰলৈ গুচি গ'ল গোৱা কিমান ওপৰলৈ গুচি গ'ল অন্য ধৰণৰ মই এটা সৰু কথা কওঁ আমাৰ ইয়াত মস্কিটো ৰিপেলেণ্ট যিটো আছে মস্ক মানে মহমাৰাজে দৰৱটো সেইটোৰ এটা উদ্যোগ আমাৰ মানে ইটালীৰ উদ্যোগ এটা অসমত আছিলে চাৰিশ মানুহে চাকৰি কৰি আছিল কিন্তু অসম চৰকাৰে মানে তেওঁলোকক বহুত সুবিধাৰ পৰা বঞ্চিত কৰিলে তেওঁলোকে কি কৰিলে উদ্যোগটো উঠাই নি পেলাই দমনত পাতিলেগৈ এতিয়া তাত দুই হেজাৰ মানুহে কাম চাকৰি কৰি আছে এতিয়া বিৰাট ডাঙৰ উদ্যোগ কৰিছে দমনলৈ লৈ গুচি গ'ল মানুহ তেওঁলোকে গৈ চাইনাত ফেক্টৰী খুলিলে গৈ দুই হেজাৰ মানুহে কাম কৰি আছে এতিয়া মেঘালয় আদা কাৰ্বি আংলঙৰ আদা আৰু খাচী হিলছৰ হালধি এইবিলাকৰ পৰা কি কৰিব এইবিলাকৰ পৰা বহুত ধৰণৰ কি কৰিব নোৱাৰি কি কৰিব নোৱাৰি আজি আদাৰ ভিতৰত আদাৰ আদা জিঞ্জাৰ অইল বোলা যিটো বস্তু এইটো পৃথিৱীত এনেকুৱা ডিমাণ্ড আছে এনেকুৱা ডিমাণ্ড আছে যে আৰু মানে মেঘালয়ৰ হওক বা মিজোৰামৰ হওক এই আদাটোৰ অইল কণ্টেণ্টটো বহুত ভাল গতিকে এইটোৰ এইটো প্ৰচেচিং ইণ্ডাষ্ট্ৰী যদি অসমত লগাই দিব পাৰি এইটো প্ৰচেচিং ইণ্ডাষ্ট্ৰী যদি মেঘালয়তে লগাই দিব পাৰি বাট কাৰণ আদাখিনিয়ে যদি আজি মিজোৰামৰ পৰা আনোতে আনোতে গুৱাহাটী পাওঁতে কিছু পচিব কিছু বেয়া হ'ব গতিকে সেইবিলাক নকৰি তাতে যদি ইণ্ডাষ্ট্ৰিটো লগাই দি পেলাই আমি লৈ আহিব পাৰোঁ মই ভাবোঁ সেই এই সেই উদ্যোগ সফল নোহোৱাৰ কোনো কাৰণ নাই কাৰণ ৰ মেটেৰিয়েল য'তেই পায় তাতে উদ্যোগটো হ'ব লাগে আৰু আমি যি যিসময়ত উদ্যোগ কৰিছিলোঁ সেই সময়তটো মানে আমি ভাবিব নোৱাৰা কথা কাৰণ কি মই এটা ষ্টেইনলেছ ষ্টিলৰ নটবল্ডটো কিনিবলৈ বম দিলে মানুহ পঠিয়াব লাগে সেইটো ষ্টেইনলেছ ষ্টীলৰ ৱেলডিংটো কৰিবলৈ গুৱাহাটীত কোনো সুবিধা নাছিলে মই নিজৰ ফেক্টৰীত মই ইমান আগবাঢ়িছিলোঁ কিয় নিজৰ ফেক্টৰীত নিদিয়া এটা এটা সৰু হেৰি কৰি লৈ ৱৰ্কশ্বপ কৰি লৈছিলোঁ যাতে কিবা এটা বস্তু বেয়া হ'লে পটকৈ ষ্টেইনলেছ ষ্টীল ৱেলডিংটো কৰি ল'ব পাৰোঁ

বৰ্তমান <Qasihil> অৱস্থাত <Elementaryowan overseas>

নাই মই মই ক'ব খুজিছোঁ যে তুমি এজন ল'ৰাক একেবাৰে সৰুৰ পৰা মানে আমাৰ আমাৰ মানে আমাৰ মেণ্টেলিটিটো কি আমাৰ আমাৰ সৰুৰ পৰা আমি কি দেখি আহিছোঁ মই নিজৰ ক্ষেত্ৰতে কওঁ মই নিজৰ ক্ষেত্ৰতে কওঁ মইতো ব্যৱসায় মানে ব্যৱসায় বা উদ্যোগ কৰাৰ কথা কোনোদিন চিন্তাই কৰা নাছিলোঁ চাকৰি এটা কৰিলেও শেষত গৈ পেলাই যেনিবা কামৰ কাম খুব ভাল দেখি পেলাই মোক এটা খুব ভাল ব্ৰিটিছ কোম্পেনীয়ে ল'লে সেই দিনত মোৰ মাহে প্ৰায় পোন্ধৰশ টকা ইনকাম হ'ল গাড়ী পালোঁ গতিকে ইমান আনন্দত কাম দিন কটাইছোঁ আৰু কি লাগে আৰু তাতকৈ বেছি নালাগে কিন্তু এজন পাঞ্জাৱী ল'ৰাই মোৰ ভিতৰত মোৰ মানুহটোক দেখি আছিলে তেওঁ মানে মোক প্ৰেছাৰ দি দিৱসায়ত আনিছিল মই নাহোঁ মই নাহা মানুহ আমি অসমীয়া মানুহ আমি যি পাওঁ তাতে সন্তুষ্ট থাকোঁ কিন্তু মই ব্যৱসায় যে কৰিম এদিন উদ্যোগ যে কৰিম এই কথাটো মই ভবাই নাছিলোঁ তেওঁ যি হওক তেওঁ সেই মানুহজনে মোক জোৰকৈ লৈ আহিছিল আহি পেলাই সেই উদ্য ব্যৱসায় কৰিলোঁ উদ্যোগ কৰিলোঁ আৰু তাৰ ফলাফলটো ৰাইজে দেখিবই পাইছে দেখিছে এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত বেংকবিলাক চোৱা নিভা মই বেংকৰ বিষয়ে তোমাক কিছু কথা ক'ব তুমি ক'ব কৈছা মই বৰ ভাল পাইছোঁ কাৰণ মই নিজে এটা বেংকৰ লগত খুব ভাল মানে ওতঃপ্ৰদভাৱে জড়িত আছিলোঁ চেয়াৰমেনো আছিলোঁ অলপ দিন বেংকবিলাকৰ কথা হৈছে যে বেংকবিলাকৰ সমাজখনত কৰিবলগীয়া কাম বহুত আছে কিন্তু যিটো সমাজসেৱা বেংকৰ পৰা আমি অসমে পাব লাগিছিল সেই সমাজসেৱাও আমি বেংকৰ পৰা পোৱা নাই মই এটা কথা আজি ইয়াত কওঁ বছৰ ধাৰে সোঁৱৰোঁ মানুহজনক ইণ্ডাষ্ট্ৰিয়েল কপাৰেটিভ বেংক বুলি এটা বেংক হৈছিলে গুৱাহাটীত এই বেংকটো কৰিছিলে এজন সুকুমাৰ ভট্টাচাৰ্য বুলি মানুহে আৰু মই যেতিয়া প্ৰথম ব্যৱসায় আৰম্ভ কৰিছিলোঁ মোক সেই দেৱকান্ত বৰুৱাদেৱে ত্ৰিছ হেজাৰ টকা এপেক্স বেংকৰ পৰা দি আছিল এপেছ বেংকে মানে ইণ্ডিভিজুৱেল ফাইনেন্স কৰিব নোৱাৰে তেওঁলোকে ক'পাৰ্টিভে ফাইনেন্স কৰিব পাৰে কিন্তু দেৱকান্ত বৰুৱাই কোৱাৰ কাৰণে তেওঁ ক'পাৰ্টিভ মিনিষ্টাৰ আছিল টকা ত্ৰিছ হেজাৰ দিছিল এতিয়া প্ৰায় ডেইলি এপেক্স বেংকত এবাৰ যাবই লাগে কিবা কিবি কাম থাকে এই তাৰ এপেছ বেংকৰ বহুত মানুহে মোক সদায় কয় তেওঁলোকে মৰম কৰে খুব এ তোমালোক তুমি যেনে তেনে এই ইণ্ডাষ্ট্ৰিয়েল বেংকত সোমোৱা ইণ্ডাষ্ট্ৰিয়েল বেংকত সোমোৱা যদি মানুহ হ'ব কৈছে ইণ্ডাষ্ট্ৰিয়েল বেংকত সোমোৱা তে সেই চুকুমাৰ মোক বহুত কষ্টৰ মূৰত মানে দিগদাৰী মানে পালোঁ যথেষ্ট পোৱা মানে তেওঁ শ্বেয়াৰ দিয়া নাছিলে ফাইনেন্স নিদিয়ে তে বিষয়ত বহুত দিনৰ মূৰত তেওঁ যেনিবা কিবা কাৰণত কনভিনচ হ'ল মোৰ দেউতাও এটা বেংক অফ দি ইষ্টৰ ডাইৰেক্টৰ আছিলে গতিকে সেইটো গম পালে মানে মোৰ দেউতাৰ পৰিচয়টো পালে আচলতে পাই পোৱাৰ পিছত তেওঁ মানে কনভিনচৰ হৈ পেলাই তেওঁ ক'লে যে ঠিক আছে ঠিক আছে মই দিম তেওঁ অলপমান মোক ফাইনেন্স দিলে কিন্তু বেংকাৰ কাক কয় সেইজন বেংকাৰ হঠাৎ এদিন ৰাতিপুৱা শুই উঠিছোঁ দৰ্জাখন মেলিছোঁ বোধা সাতটা বাজিছে নেকি নে চাৰে ছটা বাঢ়িছে ঘৰৰ ঘৰত ঘৰ সন্মুখতে দেখিছোঁ সেই তেওঁৰ সৰু অকণমান ফিয়েট গাড়ীখনৰ পিছফালে বহি এনেকৈ চিগাৰেট শুপি আছে এই সুকুমাৰ ভট্টাচাৰ্যীয়ে মোৰ মানে বৰ একেবাৰে শিৰ খীৰাই গ'ল মোৰৰ পৰা ভৰিলৈ মই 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 সুকুমাৰ ভট্টাচাৰ্যে মোক মৰম কৰিবলৈ অহা নাই মোক মোক চাব আহিছে মই যে ধাৰ লৈছোঁ বেংকৰ টকা এই টকা লৈ মই কষ্ট কৰিছোঁ নাই কাম কৰিছোঁ নাই চাব আহিছিল এইহে বেংকাৰ তেওঁ মোক এটা শিক্ষা দি গ'ল যে এই ইমান দেৰিলৈ শুই থাকিলে বেংকৰ ধাৰ লৈ কাম নহ'ব বেংকৰ ধাৰ মাৰিব নোৱাৰিবি মই শুই উঠি দৰ্জাখন খুলিছোঁ মাত্ৰ দেখিছোঁ চুকুমাবু বহি আছে তাৰমানে তেওঁ মোক মেছেজ দিলে যে যদি বিজনেছ কৰিব খুজিছোঁ ৰাতিপুৱাই উঠিব লাগিব ৰাতিপুৱাই কামত যাব লাগিব আৰু সেইদিন ধৰি চুকুমাবু মোক দ্বিতীয়বাৰ আৰু মোক ঘৰত পোৱা নাই মই সাতটা বজাতে মই ফেক্টৰী পাওঁগৈ

নহয় সেইটো নহয় সেইটো কথাটো এনেকুৱা আমি আমি যিহেতু এটা আমি এটা এন জি অ' কৰিছিলোঁ জাগৃতি বুলি আৰু চাৰিনে আমাক প্ৰায়ে মাতি নিয়ে বিশেষকৈ আমি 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 চাৰিজন দিনেশ গোস্বামী অজিত শৰ্মা আৰু ডক্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মই আমি আমাক প্ৰায়ে মাতি নিয়ে আৰু প্ৰায়ে নানা ধৰণৰ কথা আলোচনা কৰে তেতিয়ালৈকে তেওঁ মানে কোনো এজন ষ্টুডেণ্টকে লগ পাব পৰা নাছিলে আৰু সেইটো তেওঁৰ কাৰণে খুব ডাঙৰ ডিছক্ৰেডিট হৈছিলে তেওঁ পুলিচ লগালে আৰ্মি ইণ্টেলিজেঞ্চ লগালে চবকে লগালে কিন্তু ল'ৰাৰ লগত যোগাযোগ স্থাপন কৰিবলৈ তেওঁ ফেইল কৰিলে তেওঁ যোগাযোগ স্থাপন নহ'ল গতিকে তেওঁৰ মানে তেওঁক ডেইলি মানে তেওঁক তেতিয়া অসম ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী তেখেতে ফোনত সোধে হয়তো ছোৱালীনক যে বাচ্ছাও চে মিলা বাচ্ছাও চে মিলা এইটো কথা তেওঁ নিজে কোৱা কথা দেই ছোৱালীনে মোক খালী মোক আমাক এইটোৱে কয় যে সদায় প্ৰধানমন্ত্ৰীয়ে মোক সোধে বাচ্ছাওছে মিলা বাচ্ছাওছে মানে ল'ৰাবিলাকৰ কথা কয় বাচ্ছাও চে মিলা ই ক'ব লাগে ন নাই সি মানে বাচ্ছাৰ লগত কোনেও তাক লগ লগাই দিব নোৱাৰিলে সেইদিনাখনলৈকে পত্নীৰ কথা কৈছো কমলা বাইদেউ কমলা বাইদেউৱে তেওঁলোকক আলপৈচান দৰা ভাত খোৱা

সেইটো ভাবে সেইটোৱে মেইন ভাৱ আছিল নিশ্চয় ভাৱ কাৰণ কথাটো কৈছোঁ আজি আজি মই মাতিলে প্ৰফুল্ল দৌৰি আহে মই মাতিলে বিহু দৌৰি আহে মোক কেনেকৈ দাদা বুলি কেনেকৈ সন্মান কৰি কথা কয় কালি যেতিয়া মই সমানে সমানে কাম কৰিব যাম মোকোতো উত্তৰত কিবা এটা কৈ দিব পাৰে কথা মই যেতিয়া সুবিধা ল'ব যাম বা মই কিবা এটা হ'ব যাম মোক এটা কিবা এটা কথা কৈ দিব এবাৰ এইটো নহয় মোৰ মোক কোৱা কোৱা নাই মোক এবাৰ ৰাজ্যসভালৈ পঠিয়াবও খুজিছিল কিন্তু মই বৰ বিনম্ৰতাৰে জান্তন্যবাদ আপুনি জৱাহৰলাল নেহেৰু পণ্ডিত জৱাহৰলাল নেহৰু আপোনাৰ প্ৰতিজন সেই সময়ৰ মুখ্যমন্ত্ৰী বিমলা প্ৰসাদ চলিহা মহেন্দ্ৰ মোহন চৌধুৰী এনেকুৱা ব্যক্তিবিলাকৰ আপুনি সান্নিধ্য লাভ কৰিছিলে তাৰোপৰি আৰু এটা কথা কওঁ প্ৰায় সাত বছৰ বয়সত আপুনি সেইবিলাক কথা ক'বলৈ মই চকু পানী আহে আজি ভাবিবই নোৱাৰি আজিৰ দিনত সেইবিলাক কথা কোনো ল'ৰা ছোৱালীয়ে ভাবিব নোৱাৰিব মই বৰ সৰুৰ পৰা মানে অলপ খুদ মানে বেছি অভাৰ স্মাৰ্টেই আছিলোঁ নেকি নে কি জানো ক'ব নোৱাৰোঁ আমাৰ দিনত আৰু আমাৰ জোতা চেণ্ডেল পিন্ধাৰ কথা নাই হাফ পেণ্টটো পিন্ধি চাৰ্টটো পিন্ধি ল'লেই দৌৰ মাৰোঁ তেনেকৈ চলে কেনেবাকৈ মোৰ খুৰা ডি আছিলে কামৰূপৰ অভিভক্ত কামৰূপৰ পোন্ধৰ আগষ্টৰ পিছৰ পৰা মোৰ খুৰা নগেন্দ্ৰ নাথ ফুকনেই ইয়াৰ ডি চি হয় তেওঁৰ বৰ ল'ৰা বাপাই সত্যেন্দ্ৰ নাথ ফুকন তেওঁ নিপ চেয়াৰমেন মেনেজিং ডিৰেক্টৰ হৈ ৰিটায়াৰ কৰিছে তেওঁৰ লগুণ দিয়নী আমাৰ বামুণবিলাকৰ আকৌ লগুণ দিয়া এটা হেৰি আছে নহয় পৰ্ব এটা আছে নহয় ল'ৰা ডেকা হোৱাৰ লগে লগে লগুণ দিয়ে তেতিয়া লগুণ দিয়নীত তাক এটা বক্স কেমেৰা প্ৰেজেণ্ট দিছিলে এতিয়া বক্স কেমেৰাটোৰ দাম আছিলে ক্ৰোডাক্ট তেতিয়া ছটকা বাৰ না সেইটো দেখি মানে মই থাকিব পৰা নাই মানে মোৰ সেই সেইদিনাখন কিন্তু খুব লোভ লোভ এটা জন্মিছিল দেই খুব আকৰ্ষণ হৈছিল আচলতে লোভ নহয় মানে যেনে যেনে কেমেৰাটো তাৰ পৰা লৈ মানে কিবা এখন ফটো তোলোঁ ফটো তুলিব শিকোঁ মানে ফটো তোলাৰ এটা সাংঘাটিক হাবিয়াস এটা হ'ল মই তাৰপিছতো ভাবিলোঁ যে নাই আজি সি পাইছে আজিয়ে খুজিলে বৰ বেয়া হ'ব এইটো কথা কিবা এটা মনটোক দমালোঁ এই এমাহমানৰ পিছত গৈ পেলাই ক'লোঁগৈ বাবা এতিয়া ফটো কেমেৰাটো দিবা নেকি অলপমান ফটো এখন তুলি ফটো তুলি চাওঁ এই সিও বৰ বৰ মৰমীয়াল বৰ উদাৰ নে নে কি ফটোগৈ ফটো লৈ আহিলোঁ এই ফটো তুলিলোঁ নাই নুঠিলে মোৰ ঘৰ কাম কৰা মানুহ এটা আছিল তাৰ ফটোখন খালী প্ৰিণ্ট হ'ল তেতিয়া ধৰ টেকন'লজিটো এই আজিৰ দৰে নহয় আৰু কম্পিউটাৰাইজ এতিয়া আৰু ৰীল ফিট কৰিব লাগে ৰীলত যি হওক এই তাত ফটো নুঠিলে এখন উঠিলে তাৰপিছত কেমেৰাটো বাপাই দি আহিলোগৈ তাৰপিছত আৰু এটা কেমেৰা আন এজনৰ পৰা আনিছিলোঁ তেওঁ বাপাই এই তেওঁৰে ভনীসক পিছলৈ মই বিয়া কৰালোঁ এই তেওঁৰ ঘৰত পৰি আছিল সেইটো আকৌ সেই বাপাই ভাই ভক খগেন্দ্ৰনাথ ফুকন সি আকৌ মানে ৰিপেয়াৰ কৰি দিলে সেইটো কে কলিকতাত পঠিয়াবলৈ ভাল নহয় সি মানে খুব এক্সপাৰ্ট আৰু এইবিলাক কাম কৰাত তাক পিন্ধি দিলোঁগৈ সেই ডিচেম্বৰলৈ সি কিবা চাইকেলৰ ফ্ৰী হুইলাৰ তাৰ দি পেলাই সেইটো ৰিপেয়াৰ কৰি দিলে সেইটোলৈ ফটোটো লিখোঁ বৰ সুন্দৰ ফটো উঠে বুজিছানে দেখিবলৈ কেমেৰাটো বৰ ধুনীয়া তাৰপিছতে কাগজত পালোঁ বোলে লৰ্ড লেডি বম্বেটন আহিব তেতিয়াতো গুৱাহাটীত এৰোপ্লেন নামৰ বিমান বন্দৰ হোৱা নাছিলে বৰজাৰ কাঁহী কুচি হোৱাই নাই প্ৰথমে কাঁহীকুছি হৈছিল তাৰপিছতে বৰজাৰ তাৰপিছতে খবৰ পালোঁ যে এনেকৈ হেৰি আহিব লৰ্ড আৰু লেডি বা আম্বেটন আহিব কেনেকৈ আহিব দিল্লীৰ পৰা তেওঁলোক কলিকতালৈ আহিব কলিকতাৰ পৰা ৰুপচি বিমান বন্দৰ ধুবুৰীত নামিব নামি পেলাই ধুবুৰীৰ পৰা জাহাজেৰে গুৱাহাটীলৈ আহিব আৰু জাহাজঘাটটো আমাৰ ঘৰৰ পৰা বৰ দূৰ নহয় আমি উজান বজাৰৰ মানুহ তেতিয়া তেওঁলোক আহিবৰ দিনা ৰাতিপুৱাই আৰু কেমেৰাটো লৈ পেলাই গৈ দৌৰিছোঁ আৰু জাহাজঘাটলৈ মানে ফটো তুলিম আৰু একে লৰ্ড লেডিমত এক কি ফূৰ্তি মানে একদম তাৰপিছত ভৰিত জোতাচটা আছে নাই তেতিয়া মনত নাই দেই তাৰপিছতে সুন্দৰকৈ ৰঙা দলিচা পাৰি থৈছে একেবাৰে তেতিয়া আকবৰ হাইডুৰি অসমৰ গভৰ্ণৰ তাৰপিছত তেওঁৰ দুখন সাম্বাৰ গাড়ী এতিয়াও মোৰ মনত আছে এখন ক'লা এখন ইটা বৰণীয়া ক'লাখন নতুন একে চিকচিকাই আছে ৰঙাখন অলপ পুৰণি এই ইটা বৰণীয়াখন সেইখন অলপ দূৰত আছে আৰু ক'লাখন একেবাৰে সেই য'ত তালৈকে ৰঙা দলি চাপাৰি থৈছে জাহাজলৈকে তাৰপিছত জাহাজ সেই ৰ'ল ৰঙৰ পেলালে তাৰপৰা আৰু কিছু দেৰি মই ৰখি আছোঁ ইনেমিনে গোটেই আকাশখন ক'লা ডাৱৰে চাটি ধৰিছে একেবাৰে কা ক'লা হৈ গ'ল মানে অঁ মই এজন ফটো কেনেকৈ তুমি আহিব আৰু এই মানে মই সৰু অকণমান কেমেৰা তাত তাতে ফ্লেছ গান নাই একো নাই ফটোটো নাহে জানোৱেই ফটো নাহে আৰু ভাবিছোঁ মনটো খুব দুখ এই দুইজন আহে নামিছে তেওঁলোকক সেই ব্ৰিটিছবিলাকক বোলে ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ হ'লে বোলে এটা খোজ কাঢ়াৰ শিকা খোজকাঢ়িব শিকায় এইটো শুনিছেনে কেতিয়াবা না গেইট বুলি কয় গেইট ইংৰাজীত গেইট বুলি কয় জি আই টি গেইট এই গেইট মানে তেওঁলোকে কেনেকৈ খোজকাঢ়িব লাগে শিকায় বোলে তো মই মন কৰিছোঁ দুইজনে মানে এনেকুৱা এটা মানে কেনেকৈ আহিছে দুইজনে হাঁহি হাঁহি মানে এটা মানে চাবলগীয়া বস্তু মানে তেওঁলোক দুইজন মানে দুইজনে যে নামি যে খোজকাঢ়ি আহিছে দুইফালে অভিবাদন গ্ৰহণ কৰি কৰি সেইটো মানে সেই দৃশ্যটো মই আজিও পাহৰা নাই মানে এই তেতিয়া মন কেই ভাবোঁ যে হয় গেইটৰ এটা অৰ্থ আছে মানে খোজটো কেনেকৈ দিব লাগে আমাৰ জানো ন কইনাক খোজ দিয়া বুলি নিকোৱা জানো তোমালোকে শিকোৱা নহ'ব নহয় ঠিক তেনেকৈ মানে ইমান ধুনীয়াকৈ আহিছে মোৰ ফটকৈ এটা মানে ম মনত খিয়াল হ'ল যে ওচৰৰ পৰা যদি এখন তুলিব পাৰোঁ কিবা কেইজনী ফটো আহেই এইবিলাক আমাৰ মোৰ ওচৰৰ পৰা দিলোঁ যাব পাৰে হেৰিখনৰ ওপৰত ৰঙা কাৰ্পেটখনৰ ওপৰত বোলে একদম মুখখনে ওচৰৰ পৰা লওঁ এই পুলিচ এটা হাতখনত ধৰি একে চোঁ চৰাই লৈ গ'লে অঁ সৰু ল'ৰা খুব কান্দিছোঁ আৰু এই ঠিয় ইফালে এখন হাত এৰিছে ইফালে দেখিছোঁ বগা মস্ত ওখ মানুহ এজনে ইখন হাত ধৰি পেলাই আকৌ তাত নিদিলে মোক নি পেলাই নেক্সট মই মই লেডি মানব্দনৰ ক'লাত বহি আছো তেওঁ আৰু খুব মৰম কৰিছে চকু পানী মুচি দিছে মৰম কৰিছে কৰিছে ফটো তোলা এই বাহিৰতে ফটো নাহে আৰু গাড়ীখনৰ ভিতৰত কি ফটো আহিব লৰ্ড মানৱে হাঁহি আছে আৰু এই লেডি মানৱে মৰম কৰি আছে মোক

কিন্তু ছিকিউৰিটিৰ কথা নাছিলেই তেতিয়া দিনত নাভাবেই চাগে মানুহে আৰু সৰু ল'ৰা এটাই সেই কেমেৰাটো লৈ পেলাই তেওঁলোকক মাৰিবলৈ যোৱা নাছিল নিশ্চয় সেইটোও জানে এই পাঁচখন কিতাপৰ মই পাঁচখনেই পঢ়িছোঁ তাৰ ভিতৰত আকৌ কবিতা পুথিও আপুনি লিখিছে কবিতাৰ ভাববিলাক মোৰ আপোনাৰ বৰ ভাল লাগিলে এইখিনি মই আপোনাক গোটেইখিনি আপোনাক পঢ়িবলৈ পোৱাটো সম্ভৱ নহয় কিন্তু তথাপি আপোনাৰ এই এই ভাৱবিলাকে মোক সঁচাকৈ মন চুই গৈছে এই কবিতাবিলাকৰ প্ৰতিটো ঋতুৰ ওপৰতো আছে বিভিন্ন ধৰণৰ আপুনি পটভূমিত লিখিছে তাৰপিছত মই গাঁৱৰ কথা আপুনি যিহেতু কেইবাবাৰো ক'লে মই এটা গাঁৱৰ কবিতা এটাকে অকণমান পঢ়ি আপোনাক শুনাব খুজিছোঁ মোৰ মুখেৰে আপোনাক গাঁৱৰ সুৰ এটা আহিলে আহিবি নাহিলেও নাই গ'লে যাবিগৈ নগ'লেও নাই বেৰৰ কাঠিতে ৰুইছোঁ শোলেং বিচনা কৰিছোঁ সোণৰ পালেং খৰিচা থৈছোঁ মাছত দিবলৈ দৈ পাতিছোঁ চিৰা খাবলৈ খালটো সিঁচিম তই আহিলেহে ভমকা কাৱৈ তোকেইম আদা নাই তলৈকে ৰৈছো কচুথোৰ তুলিম ঢেকীয়াৰ লগত সৰিয়হ এটেমাহ ডলাত মেলিছো খৰলি ৰান্ধিবলৈ তিতামৰা শুকাইছো শকতা কৰিম তোৰ জ্বৰ খেদিবলৈ আমকলি কৰিছে ওলথৰো ওলাইছে কণজলা পকিবৰ হ'ল জুহালতে পাতত দিম জুতিলৈ তেলো দিম আহাৰতে নাহকে লৈ চানাই মোৰ আহাৰতে নাহকে লৈ অতি সুন্দৰ কবিতা বৰ ভাল লাগিল আজি আপোনাৰ লগত ধন্যবাদ বহুত সময় কথা পাতিবৰ মন গৈছে কিন্তু মই আপোনাক তাৰ মাজতে দুটামান প্ৰস্তাৱ দিলোঁ অনুৰোধ কৰিলোঁ গোটেই অসমীয়া ৰাইজৰ হৈ মই অনুৰোধ কৰিছোঁ আপুনি সৰু সৰু উদ্যোগবিলাকলৈ আদা খেতি হালধি খেতি আৰু কি কৰিব পাৰে কিতাপকেইখন এনেকুৱাকৈ আপুনি লিখিব যাতে সেইবিলাক মানুহৰ হাতত পৰেগৈ আমাৰ সাধাৰণতে এনেকুৱা হয় বুক ফেয়াৰটো ওলাই সকলোৱে ঘৰৰ আলমাৰি আলমাৰি বহুতে পঢ়ে কিন্তু আচল জেগা গৈ নাপায়গৈ মই আপোনাক এইটোও অনুৰোধ কৰিছোঁ কিতাপকেইখন যাতে সেই জেগা পায়গৈ ধন্যবাদ দাদা ধন্যবাদ নিভা তুমি মোক ইয়ালৈ মাতিলা আজি ইমানখিনি মৰম দিলা তাৰ বাবে মই কি বুলি তোমাক কৃতজ্ঞতা জ্ঞাপন কৰিম মোৰ ভাষা নাই মই তোমাৰ জীৱন মধুময় হওক আনন্দৰ হওক ৰাইজৰ উপকাৰ কৰি যোৱা এনেকৈ সদায় সেইটোৱে কামনা কৰিলোঁ মোৰো বয়স বহুত বাঢ়ি গ'ল এতিয়া আৰু যে কিবা সমক দিব পাৰিম নাজানো কিন্তু যিকেইটা দিন ভগৱানে ৰাখে নিশ্চয় চেষ্টা কৰিম আৰু কিছু আগবঢ়াবলৈ কামবোৰ ধন্যবাদ